এজন মনীষীয়ে কৈছিল যে মানুহৰ জীৱনটো খন্তিকীয়া, অভাৱতকৃত সময়ৰ বাবে পিছৰ পৰ্যায়ত মানুহে অনুশোচনাত ভোগে। গতিকে মানুহে সময়বিলাক অভাৱত নষ্ট নকৰি সময়ৰ কাম সময়তে কৰি যাব লাগে। কাম বেক টু চেনেল, আই হোপ ইউ গাইজ। গুড মৰ্ণিং গাইজ, 2020 চনটো বহুত কিবা কিবি হৈ গ'ল। আজি হ'ল মঙ্গলবাৰ, ৰাতিপুৱা 5 বজালৈকে বৰষুণ দিছিল। 5 বজাৰ পিছত এয়া ৰানিঙত ওলাইছোঁ। লকডাউনৰ গোটেই দিনকেইটা ঘৰতে থাকিলোঁ, তাৰপিছত কাৰ্ফিউ আহিল, এতিয়া পানী কৰি আছোঁ। ক'ৰবাত আহিছে যাইছে, ঘৰত আহিছে কিজানি, দেৰি হ'ল। লকডাউন অফিচৰ পৰা দোকান চোকান দি লৈছে মানুহগিলা নাই। ছুইডেনৰ পৰা বিভিন্ন ধৰণৰ ঘটনা আমাৰ দেশখনত ঘটি আছে। সুশান্ত সিং ৰাজপুতৰ ছুইচাইডৰ পৰা আৰম্ভ কৰি উজনি অসমৰ মৃত্যু হোৱা ল'ৰাটোলৈকে সনাতন ডেকা মাৰ্ডাৰ কেছ, এইবিলাক বিভিন্ন ধৰণৰ ঘটনা ঘটি আছে। এইবিলাক ঘটনা হ'ব লাগে। যিখিনি সময়ত কৰোণাৰ বিৰুদ্ধে মানুহে যুঁজ কৰিব লাগিছিল, যি সময়ত লৈ হৈ যায় ইকনমিকৰ কাৰণে মানুহে যুঁজ কৰিব লাগিছিল, সেইখিনি সময়ত এইবিলাক ঘটনা ঘটি থকাটো বিৰাট দুখজনক। এইবিলাক ঘটনাৰ প্ৰগতি হ'ল মানুহবিলাকক কোনবিলাক ল' বুলি দিয়ে, ল' কৰা কাৰণে বিভিন্ন ধৰণৰ চিন্তা কৰিব ধৰি আহিছে। মানুহবিলাকে বজাৰ সমাৰ কৰিব যাইছে, ইয়াতে দানা এজন গুচিয়ে পানীও পানীটো কমপ্লিট কৰোঁ আহক। আজি গণ্ডলৰ কিমান হ'ব চেষ্টা কৰিম, বহুদিন পিছত দাউৰা আৰম্ভ কৰিলে ভৰি চুৰি কাৰ খোজাই, আপোনালোকৰ খোজাই না, কমেণ্ট ছেকশ্যনত জনাবচোন। নাহৰ বস্তু, এই নাহৰ বস্তুত জঠা ঢুকোৱাৰ সময়ত লগাইছিল। জঠা ঢুকোৱা 9 বছৰমান হ'ল, 9 বছৰ চাওক এজন এডাল গছ কিমান ডাঙৰ হ'ল। আপোনালোকে নতুন যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু যদি পুৰণা আপোনালোকে মোৰ ভিডিঅ'টো ফেচবুকত শ্বেয়াৰ কৰিব, লাইক কৰিব। 7:45 ছিৰিয়াছ টপিকৰ ওপৰত কথা পাতিব খুজিছোঁ। জীয়াই কেনেকৈ থাকে, বিভিন্নজনে বিভিন্ন ধৰণৰ কাম কৰে, চিম্পল কথা। কিছুমানে চাকৰি কৰে, কিছুমানে ব্যৱসায় কৰে, কিছুমানে দিন হাজিৰা কৰে। কিন্তু কথাটো হ'ল, মানুহে চাকৰি কৰিলে কিবা কিবি প্লেনিং কৰে। ধৰক চাকৰি কৰাবিলাকক কিবা প্লেনিং কৰে, ঘৰ বনোৱা, কিবা কৰা, গাড়ী কিনা, হাজিৰা কৰাবিলাকক কিবা প্লেনিং কৰে, দোকানীবিলাকক কিবা প্লেনিং কৰে। এই প্লেনিংবিলাক মানুহে কিহৰ ভিত্তিত কৰে? নিশ্চয় কিবা এটা আশা থাকে, মানুহে সদায় আশাতেই জীয়াই থাকে। গতিকে মানুহে আশাক লৈ বিভিন্ন ধৰণৰ সপোন বসে, আৰু এই সপোনবিলাক দেখিয়ে মানুহে জীয়াই থাকে। বৰ্তমান সময়ত বিভিন্ন ধৰণৰ ঘটনা ঘটি আছে। সুশান্ত সিং ৰাজপুতৰ মৃত্যুই মানে আমাৰ সমাজৰ যিখিনি নেকি তেখেতৰ ছাপৰ্টাৰ আছে বা ফেন বুলি কওঁ আমি ইংৰাজী ভাষাত, সেইসকল মানুহ বহুত দুখত আছে। ধৰক ময়ো এজন আছিলোঁ, তেখেতৰ চিনেমা 3খন চাইছিলোঁ মই। তেখেতৰ মৃত্যুৱে সকলোকে বাধিত কৰিছে। 2 দিন আগৰ ঘটনা সেইটো, কিন্তু যোৱাকালি 16 তাৰিখে নলবাৰীত এটা ঘটনা গম পালোঁ। ছোৱালী এজনীয়ে টিকটক কৰা এজন সৰু ছোৱালী, মানে 3 ইয়াৰ্চ আমাতকৈ বহুত সৰু, সেই ছোৱালীজনে কিবা এটা কাৰণত মানে ছুইচাইড কৰিলে। এনেকুৱা কিয় ঘটিছে সমাজত? এই নকৰিবা এনেকুৱা ঘটনাবিলাক, কৰিব নালাগে, নকৰিব। যেতিয়া আশা হেৰুৱাই যায় তেতিয়া মানুহে হতাশাত ভুগে, আৰু হতাশাত ভুগিলে চাগে মানুহে ছুইচাইডৰ নিচিনা কামবিলাক কৰা আৰম্ভ কৰি দিয়ে। গতিকে মানুহে সদায় আশাত জীয়াই থাকিব লাগে, আৰু কেতিয়াবা যদি আশা হেৰুৱাই যায়
কেতিয়াবা যদি ডিমটিভেট হৈ যায় তেতিয়া বিভিন্ন ধৰণৰ স্পিৰিচুৱেল ব্লগ আছে, আৰু যিবিলাকে স্পিৰিচুৱেলিটি নামানে বা আধ্যাত্মিকতাৰ কথা নামানে, বোলে প্ৰাকৃতিক পৰিৱেশৰ লগত যাওক, প্ৰকৃতিখন কিমান সুন্দৰ চাওক, গছ গছনিৰ লগত কথা পাতক, কিন্তু এনেহে ছুইচাইড কৰিব নালাগে। সৰুৰ পৰা বৃদ্ধ বয়সলৈকে আমি সদায় আমি সলনীয়া হৈ থাকোঁ। এই সলনি হোৱাৰ সময়খিনি আমি সদায় ষ্ট্ৰাগল কৰি থাকোঁ। ষ্ট্ৰাগল কেনেকৈ কৰোঁ? জন্ম পোৱাৰ লগে লগে আমি কান্দো, সকলোৱে নিশ্চয় জানে। জন্ম পোৱাৰ পিছৰ পৰা আমাৰ ইমিউন ছিষ্টেমটো গঢ়লৈ উঠে, আৰু ইমিউন ছিষ্টেমত বিভিন্ন ধৰণৰ বীজাণুবিলাক সোমায়, আৰু এই বীজাণুবিলাকক আমি ইমিউন ছিষ্টেমে ধ্বংস কৰে আৰু আমি তেনেকৈ জিন্দা আছোঁ। ঠিক তেনেদৰে ছুইচাইডৰ যদি যিটো নেকি কীট বা কীৰা সেইটো যদি যদি ভিডিঅ'টো চাইছে, আপোনালোকে সকলোৱে ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব বন্ধুসকলৰ লগত, আৰু লাইক কৰিব।